Hello students, আজি আমি চাম হাইড্ৰোজেন বন্ডিং and types of hydrogen bonding. এটা প্ৰথমতে আমি চাব লাগিব হাইড্ৰোজেন বন্ডিং, what is mean by hydrogen bonding বা হাইড্ৰোজেন বান্ধনী কাক বলে। এটা হাইড্ৰোজেন বান্ধনীৰ ডেফিনেশন দিয়াৰ আগতে আমি চাব লাগিব which types of molecules can form hydrogen bond, অৰ্থাৎ কেনেকুৱা ধৰণৰ মলিকুলে হাইড্ৰোজেন বন্ড ফৰ্ম কৰিব পাৰে। এটা যদি আমি এই কথাখিনি জানিব লাগে তেতিয়া প্ৰথম পইণ্টটো হ'ব if hydrogen atom is directly bonded with or covalently bonded with most electronegative element like fluorine, oxygen, nitrogen, then these types of molecules can form hydrogen bond. অর্থাৎ যদি আমাৰ হাইড্ৰোজেন পৰমাণুটোৱে অতি বেছি বিদ্যুৎ ঋণাত্মক সম্পন্ন মৌল যেনে ফ্লোৰিন, অক্সিজেন, নাইট্ৰজেনৰ লগত বান্ধনী সৃষ্টি কৰি থাকে তেনেকুৱা মলিকুলে সাধাৰণতে আমাৰ হাইড্ৰোজেন বন্ড প্ৰডিউস কৰিব পাৰে। এটা আমি এটা এক্সাম্পল লওঁ, suppose HF hydrogen fluoride, এটা হাইড্ৰোজেন এটমটো ডাইৰেক্টলি কোভ্যালেন্টলি বন্ড ফৰ্ম কৰি আছে কাৰ লগত ফ্লোৰিনৰ লগত। আৰু আমি জানো ফ্লোৰিন ইজ দা মোস্ট ইলেক্ট্ৰোনেগেটিভ এলিমেন্ট ইন দা পিৰিয়ডিক টেবুল। পিৰিয়ডিক টেবুলত থকা সকলো মৌলৰ ভিতৰত ফ্লোৰিনটোৰ বিদ্যুৎ ঋণাত্মকতাৰ মানটো সৰ্বাধিক হ'ব। গতিকে আমাৰ ই ফ্লোৰিনে ডেল মাইনাস, হাইড্ৰোজেনে ডেল প্লাস। এটা চাওক আমি যদি 1 ml HF লওঁ তাতে n moles of HF molecule থাকিব। তাৰমানে আলটিমেটলি এইটো এটা HF molecule, এইটো এটা HF molecule, এইটো এটা HF molecule, এইটো এটা আমাৰ সেপাৰেট HF molecule, এইটো সেপাৰেট HF, সেপাৰেট HF, সেপাৰেট HF। এইটো যেনেকুৱাকে ডেল মাইনাস ডেল প্লাস পাইছে, সিমিলারলি ইয়াতো আমাৰ ডেল মাইনাস ডেল প্লাস ডেল মাইনাস ডেল প্লাস ডেল মাইনাস ডেল ডেল প্লাস ডেল মাইনাস পাব। গতিকে যেতিয়া এই মলিকুলবিলাক ওচৰা ওচৰিকৈ আহিব, অৰ্থাৎ এটি নাম্বাৰ 1 বুলি যদি কনসিডাৰ কৰা যায় 2 3 4, ইয়াৰ আমাৰ ফ্লোৰিনে নেক্সট সেকেন্ড মলিকুলৰ হাইড্ৰোজেনক কি কৰিব, এট্ৰাক্ট কৰিব, অৰ্থাৎ আকৰ্ষণ কৰিব। কিয়? কাৰণ ফ্লোৰিনটো নিগেটিভ চাৰ্জ পাইছে, হাইড্ৰোজেনে পজিটিভ চাৰ্জ পাইছে। গতিকে ইয়াৰ মাজৰ এট্ৰাকশনৰ ফলত এটা বন্ড প্ৰডিউস হ'ব। এই বন্ডটোক আমি কনসিডাৰ কৰিম হাইড্ৰোজেন বন্ড হিচাপে। এইটো হ'ব আমাৰ হাইড্ৰোজেন বন্ড। এটা এইবিলাক যে HF আছে, এই HFটো হ'ব আমাৰ এইবিলাক কোভ্যালেন্ট বন্ড, অৰ্থাৎ সহযোজী বান্ধনী। এটা যদি আমি স্ট্ৰেন্ড অৰ্থাৎ যদি বিবেচনা কৰা যায় তেতিয়া হাইড্ৰোজেন বন্ডৰ তুলনাত কোভ্যালেন্ট বন্ডৰ শক্তিৰ মানটো কি হ'ব, বেছি হ'ব। গতিকে as compared to hydrogen bonding, covalent bonds are more stable. গতিকে এতিয়া কি আমাৰ যদি if a bond can form between most electronegative elements of one atom or one molecule and hydrogen atom of another molecule can form a hydrogen bond, অৰ্থাৎ এটা মলিকুলৰ most electronegative element আৰু আন এটা মলিকুলৰ most positive অৰ্থাৎ হাইড্ৰোজেন এটমৰ মাজৰ আকৰ্ষণৰ ফলত যি বান্ধনীৰ সৃষ্টি হয় সেই বান্ধনীক আমি হাইড্ৰোজেন বান্ধনী হিচাপে বিবেচনা কৰিম। এইবাৰ আমি নেক্সট চাম টাইপস অফ হাইড্ৰোজেন বন্ডিং, হাইড্ৰোজেন বান্ধনীৰ প্ৰকাৰ। এটা হাইড্ৰোজেন বান্ধনীৰ প্ৰকাৰ আমি দুই ধৰণৰ পাওঁ। There are two types of hydrogen bonding. Number 1, intramolecular hydrogen bonding, অর্থাৎ অন্ত আণবিক হাইড্ৰোজেন বান্ধনী, and intermolecular hydrogen bonding, অর্থাৎ আন্ত আণবিক হাইড্ৰোজেন বান্ধনী। এটা যদিহে আমাৰ ইন্ট্ৰামলিকুলাৰ বা অন্ত আণবিক হাইড্ৰোজেন বান্ধনী সৃষ্টি হ'ব লাগে
একেটা মলিকুলতে কি থাকিব লাগিব দুটা এটলিষ্ট টু মোস্ট ইলেক্ট্ৰনেগেটিভ এলিমেন্ট থাকিব লাগিব অৰ্থাৎ একেটা মলিকুলৰ ভিতৰতে যদি আমাৰ হাইড্ৰোজেন বান্ধনিৰ সৃষ্টি হয় তেনেকুৱা বান্ধনিক আমি ইন্ট্ৰা মলিকুলাৰ হাইড্ৰোজেন বান্ধনি হিচাপে বিবেচনা কৰি এতিয়া আমি এক্সাম্পল লওঁ সাপোজ অৰ্থনাইট্ৰফিনল এইটো হ'ব আমাৰ অৰ্থনাইট্ৰফিনল এনট এইটো হল অৰ্থনাইট্ৰফিনল এটা যদি আমি স্ট্ৰাকচাৰটো ড্ৰ কৰো এইটো নেক্সট OH and ডাবল বন্ড এইটো মানে আমাৰ ইন্ট্ৰা হ'ব লাগিলে এটাই মলিকুলে ইয়াত আর বেলেগ অৰ্থনাইট্ৰফিনল পুনৰ আন এটা মলিকুল আমি নলো এটাই মলিকুল আৰু ইয়াত মোস্ট ইলেক্ট্ৰনেগেটিভ এলিমেন্ট এটলিষ্ট দুটা ৰাখিব লাগিব ইয়াত অলৰেডি তো আমাৰ চাৰিটা আছে হাইড্ৰোজেন তিনিটা আৰু নাইট্ৰোজেন এটা আছে গতিকে ইয়াত আমাৰ ইন্ট্ৰা মলিকুলাৰ হাইড্ৰোজেন বন্ড ফৰ্ম হোৱাৰ পসিবিলিটি আছে এটা এই মলিকুলটোত OH বন্ডটো পার্শিয়াল পজিটিভ পার্শিয়াল নেগেটিভ চার্জ পাব এইবার নাইট্রোজেন আর অক্সিজেন যদি কনসিডার করা যায় নাইট্রোজেন গ্রুপ 15 এলিমেন্ট oxygen group 16 element so as compared with nitrogen oxygen have more electronegativity গতিকে আমাৰ নাইট্ৰোজেনৰ তুলনাত অক্সিজেনৰ বিদ্যুৎ ঋণাত্মকতাৰ মানটো বেছি হ'ব গতিকে ই আমাৰ পার্শিয়াল নেগেটিভ পাব এই পার্শিয়াল পজিটিভ পাব গতিকে এতিয়া আমাৰ কি হ'ব এই গ্ৰুপটোৰ H আৰু ইয়াৰ আমাৰ ওৰ মাজত এট্ৰাকশন বা আকৰ্ষণ আৰু এই আকৰ্ষণৰ ফলত আমার এক বান্ধনিৰ সৃষ্টি হ'ব আৰু এই বান্ধনিটো হ'ব আমাৰ হাইড্ৰোজেন বান্ধনি আৰু এই হাইড্ৰোজেন বান্ধনিৰ টাইপটো হ'ব আমাৰ ইন্ট্ৰামলিকুলাৰ হাইড্ৰোজেন বান্ধনি ইন্ট্ৰামলিকুলাৰ হাইড্ৰোজেন বান্ধনি অৰ্থাৎ একেটা মলিকুলৰ ভিতৰতে যদি বেলেগ বেলেগ এলিমেন্ট মোস্ট ইলেক্ট্ৰনেগেটিভ এলিমেন্ট আৰু হাইড্ৰোজেনৰ মাজত বান্ধনিৰ সৃষ্টি হয় সেই বান্ধনিক আমি বিবেচনা কৰিম ইন্ট্ৰা বা অন্তঃআণৱিক হাইড্ৰোজেন বান্ধনি হিচাপে বিবেচনা কৰা যাব এইবাৰ নেক্সট আম ইন্ট্ৰামলিকুলাৰ হাইড্ৰোজেন বান্ধনি ইন্ট্ৰা যদি আমাৰ ইন্ট্ৰামলিকুলাৰ হাইড্ৰোজেন বান্ধনি হ'ব লাগে তেতিয়া বেলেগ বেলেগ মলিকুল যেনে আমাৰ HCF এইটো এটা বেলেগ HCF এটি এটা বেলেগ HCF এইটো এটা বেলেগ HCF ইতাই ডেল মাইনাস ডেল প্লাস পাবো ডেল মাইনাস ডেল প্লাস পাবো ডেল মাইনাস ডেল প্লাস এনেকুৱাকৈ পাবো গতিকে এইটো এটা বেলেগ মলিকুল এইটো এটা বেলেগ মলিকুল এই মলিকুলৰ নেগেটিভ অৰ্থাৎ ফ্লোৰিনে এই মলিকুলৰ পজিটিভ অৰ্থাৎ H ৰ লগত আমাৰ বন্ড প্ৰডিউস কৰিব এইটো এটা ইন্টাৰমলিকুলাৰ হাইড্ৰোজেন বান্ধনি আন্তঃআণৱিক হাইড্ৰোজেন বান্ধনি সিমিলাৰলি এটি এটা আন্তঃআণৱিক হাইড্ৰোজেন বান্ধনি এইটো এটা আন্তঃআণৱিক হাইড্ৰোজেন বান্ধনি এতিয়া আমাৰ এই মলিকুল বিলাক বেলেগ বেলেগ হ'ব পাৰে যেনে আমাৰ HCF H2O water এইটো হ'ব আমাৰ HCF এইটো H2O ই ডেল মাইনাস ডেল প্লাস পাব ডেল মাইনাস ডেল প্লাস ডেল মাইনাস ডেল প্লাস এনেকুৱাকৈ পাব গতিকে ইয়াৰ নেগেটিভে ইয়াৰ পজিটিভৰ লগত এট্ৰাক্ট কৰিব তাৰ ফলত হাইড্ৰোজেন বান্ধনিৰ সৃষ্টি হ'ব ইয়াৰ হাইড্ৰোজেন বান্ধনিৰ সৃষ্টি হ'ব ইয়াৰ হাইড্ৰোজেন বান্ধনিৰ সৃষ্টি হ'ব অৰ্থাৎ বেলেগ বেলেগ মলিকুলৰ মাজত যদি আমাৰ হাইড্ৰোজেন বান্ধনিৰ সৃষ্টি হয় তেনেকুৱা বান্ধনিক আমি বিবেচনা কৰিম ইন্টাৰমলিকুলাৰ হাইড্ৰোজেন বান্ধনি অৰ্থাৎ আন্তঃআণৱিক হাইড্ৰোজেন বান্ধনি